স্বাগতম জানাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল বিবিএন লাইভলৈ। মৌলানা আজাদ উচ্চ মাধ্যমিক বিদ্যালয়খনে অতি সগৌৰৱেৰে সম্পূৰ্ণ কৰিলে 25 বছৰ। এই 25 বছৰত এই বিদ্যালয়খনে আমাৰ অঞ্চলত শিক্ষাৰ ক্ষেত্ৰত যি ভূমিকা গ্ৰহণ কৰি আহিলে, আমাৰ সমাজখনক আগুৱাই যোৱাত যি এক যুগান্তকাৰী পদক্ষেপ গ্ৰহণ কৰিলে, তাৰ বাবে বিদ্যালয়খন সদায় ইতিহাসৰ পাতত উজ্বলি থাকিব। 1993 চনত প্ৰয়াত সৰ্বৰ আলী চৌধুৰী আৰু হাজী সিৰাজুদ্দিন চাহাবৰ নেতৃত্বত প্ৰতিষ্ঠা লাভ কৰা এই বিদ্যালয়খনে একেৰাহে প্ৰায় 8 বছৰ মেট্ৰিক পৰীক্ষাৰ ক্ষেত্ৰত 100% ফলাফল প্ৰদৰ্শন কৰি আমাৰ অঞ্চললৈ গৌৰৱ কৰাই আনিছে। এটা সময় আছিল বৃহত্তৰ অঞ্চলৰ পৰা এজন বা দুজনে মেট্ৰিকত উত্তীৰ্ণ হৈছিল। বিদ্যালয়খন প্ৰতিষ্ঠা হোৱাৰ দিনৰ পৰা আমাৰ অঞ্চলত প্ৰত্যেক বছৰ শতাধিক ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈ আমাৰ অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। আগতে আমাৰ ধাৰণা আছিল যে আমাৰ অঞ্চলত বা আমাৰ ছাত্ৰ ছাত্ৰীসকলে মেট্ৰিক পাছ কৰিব নোৱাৰিব বা সিহঁত ইয়াৰ যোগ্য নহয়। কিন্তু মৌলানা আজাদ উচ্চ মাধ্যমিক বিদ্যালয়খন তেতিয়াৰ পৰা প্ৰতিষ্ঠা হৈছে, তেতিয়াৰ পৰা প্ৰত্যেক বছৰ এই অঞ্চলৰ পৰাই বিভিন্ন ছাত্ৰ ছাত্ৰীয়ে অতি সুখ্যাতিৰে অতি উচ্চমানৰ পাৰ্চেণ্টেজ লৈ উত্তীৰ্ণ হৈছে আৰু আমাৰ অঞ্চললৈ গৌৰৱ কৰি আনিবলৈ সক্ষম হৈছে। পুৰণি যিটো ধাৰণা আছিল, সেই ধাৰণাটো সম্পূৰ্ণৰূপে সলনি কৰি দি এটা কথাই প্ৰতিষ্ঠা কৰিলে যে সীমিত সা সুবিধা আৰু একান্ত আন্তৰিক চেষ্টাৰ ফলত আমি বোকাটো পদুম ফুলাব পাৰি। 1998 চনত এই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰথম মেট্ৰিকত উত্তীৰ্ণ হৈছিল আৰু ইয়াৰ পিছত একেৰাহে 2005 চনৰ পৰা একেৰাহে প্ৰায় 8 বছৰ 100% ৰিজাল্ট প্ৰদৰ্শন কৰি অকল আমাৰ অঞ্চলতে নহয় সমগ্ৰ অসমৰ ভিতৰত পৰিচয় ভাঙি ধৰিবলৈ সক্ষম হৈছে। এই বিদ্যালয়খনৰ পৰা উত্তীৰ্ণ হৈ যোৱা বহু ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে দেশ বিদেশৰ বিভিন্ন প্ৰতিষ্ঠানত সংস্থাপন লাভ কৰাৰ উপৰি এই বিদ্যালয়খনৰ বহু প্ৰাক্তন ছাত্ৰ ইতিমধ্যে ডক্টৰ, ইঞ্জিনিয়াৰ আৰু এডভোকেট হৈ আমাৰ অঞ্চলৰ নাম সমগ্ৰ অসমত উজ্জ্বল কৰি তুলিছে। গতিকে এই বিদ্যালয়খন প্ৰতিষ্ঠাৰ ক্ষেত্ৰত বা এই বিদ্যালয়খনক যিসকলে আজি নিজৰ শ্ৰম দি, যিসকলে নিজৰ আক্ৰান্ত চেষ্টাৰ ফলত আজি বিদ্যালয়খন এনে এটা পৰ্যায় পাইছেগৈ আৰু আমাৰ অঞ্চলত শিক্ষাৰ ক্ষেত্ৰত এক যুগান্তকাৰী পৰিৱৰ্তন সাধন কৰিবলৈ সক্ষম হৈছে, সেইসকলক বিবিএন লাইভৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কামনা কৰিছোঁ এইখন বিদ্যালয়ে আৰু আগুৱাই যাওক, আমাৰ অঞ্চলখনলৈ আৰু সুনাম কঢ়িয়াই আনক। লগতে যিসকলৰ সহায় আৰু সহযোগিতাৰ কাৰণে এই বিদ্যালয়খন আজি এই পৰ্যায় পাইছে, সিহঁতলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিসকল এই পৃথিৱীত নাই, সিহঁতৰ কাৰণেও আল্লাহৰ ওচৰত দোৱা কৰিছোঁ যাতে সিহঁতৰ আত্মাই চিৰশান্তি লাভ কৰে। গতিকে আপোনালোকে যদি মোৰ এই ভিডিঅ' ফেচবুকত চাই আছে, তেন্তে আমাৰ পেজটো লাইক কৰিব আৰু যদি আপোনালোকে ইউটিউবত চাই আছে, তেন্তে আমাৰ চেনেলটো লাইক কৰিবলৈ নাপাহৰিব। ঠিক এনেধৰণৰ আৰু এটা বিষয় লৈ বেলেগ সময়ত আপোনালোকৰ লগত আকৌ দেখা হ'ব। তেতিয়ালৈ সকলো ভালে থাকক, সুস্থ থাকক। টিল দেন, গুড বাই।